দর্শকক মই ভার্গব দৰাই স্বাগতম জানাইছো। আপোনালোকে চাই আছে টাইমিট। ফিল্ডত নামি পৰিছে স্বাস্থ্যমন্ত্রী কেশব মহন্ত। রাইজে ভ্যাকসিন গ্রহণ করলে নে নাই তাকে জানিবলৈ দুর্গম অঞ্চললৈ গল স্বাস্থ্যমন্ত্রী কেশব মহন্ত। সবিক জানাইছো এই মুহূর্ত টাইমিটৰ দর্শক। দুর্গম অঞ্চলত খোজকাঢ়ি ভ্যাকসিনের সমীক্ষা ললে স্বাস্থ্যমন্ত্রী কেশব মহন্ত। স্বাস্থ্যকর্মীর সঙ্গে ভ্যাকসিন প্রদান কার্যসূচীত অংশগ্রহণ স্বাস্থ্যমন্ত্রী কেশব মহন্ত। কলিয়াবৰৰ ভিতৰুৱা অঞ্চলত ঘৰে ঘৰে গৈ ভেকচিনৰ খবৰ লয় মন্ত্ৰীগৰাকী। 5 ডিচেম্বৰৰ ভিতৰত প্ৰথম পালি ভেকচিন প্ৰদান প্ৰক্ৰিয়া 100% সম্পূৰ্ণ কৰাৰ লক্ষ্যৰে এই পদক্ষেপ গ্ৰহণ কৰিছে স্বাস্থ্য বিভাগে। কলিয়াবৰৰ ফুলগুৰি চাং আৰু দেউচুৰ চাং গাঁৱত ভেকচিনৰ অভিযান। আৰু দুৰ্গম অঞ্চলত খোজকাঢ়ি ভেকচিনৰ সমীক্ষা ললে স্বাস্থ্যমন্ত্রী কেশব মহন্ত। এই মুহূর্ত জানাই আছো টাইমিটর দর্শকসকলক। রাইজে সাধারণ রাইজে ভ্যাকসিন গ্রহণ করলে নে নাই সেয়া জানিবর কারণে আজি কলিয়াবৰত উপস্থিত হল স্বাস্থ্যমন্ত্রী কেশব মহন্ত। বহু দুর্গম অঞ্চলত খোজকাঢ়ি খোজকাঢ়ি মন্ত্রীগৰাকীয়ে বুঝ ললে সাধারণ রাইজক। 5 ডিচেম্বৰৰ ভিতৰত 100% যাতে ভেকচিন প্ৰক্ৰিয়া সম্পূৰ্ণ হয় তাৰ এই পৰিপ্ৰেক্ষিতত স্বাস্থ্য বিভাগৰ তৰফৰ পৰা গ্ৰহণ কৰা হৈছে এলানি কাৰ্যসূচী। আৰু এই কাৰ্যসূচীৰ ভিত্তিতে এনেদৰে আজি দুৰ্গম অঞ্চলৰ খোজকাঢ়ি খোজকাঢ়ি গ'ল স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত। আৰু এই মুহূৰ্তত আহি পৰিছে মন্তব্য। সেই মন্তব্য শুনাই ল'ব বিচাৰিছোঁ টাইমেটৰ দৰ্শক। ৰাজ্যখনত আমি এক মহা অভিযান গ্ৰহণ কৰিছোঁ আৰু এই মহা অভিযানৰ অংশৰূপে আজি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, মন্ত্ৰীসকল, বিধায়কসকল, সাংসদসকল আৰু মুখ্য সচিবকে ধৰি বিষয়াসকল সকলোৱে গাঁওখনৰ বিভিন্ন মানে ৰাজ্যখনৰ বিভিন্ন অঞ্চললৈ গৈছে। আমি গোটেই বিষয়টো এনেকৈ লৈছোঁ যে ভোট কেন্দ্ৰ এলেকা এটা এজন এজন বিষয়া বা মন্ত্ৰী বা সাংসদ যাক দায়িত্ব দিয়া হৈছে তেখেতসকল গৈছে। ইয়াৰ উপৰিও কলিয়াবৰতে ধৰক এতিয়া মহকুমাধিপতি ডাঙৰীয়া উপস্থিত আছে, তেওঁ নিৰ্বাচনত যেনেকৈ প্ৰিজাইডিং অফিচাৰ দিয়া হয় ইয়াতো ভেকচিন অফিচাৰ, এছিষ্টেণ্ট ভেকচিন অফিচাৰ দি প্ৰতিখন গাঁৱত মানে প্ৰতিটো ভোট কেন্দ্ৰ এলেকাত নিয়োজিত কৰিছে। আজি পুৱা 9 বজাৰ পৰা সকলো নিয়োজিত হৈছে। আজি সমগ্ৰ ৰাজ্যখনত 1 লাখতকৈও অধিক কৰ্মচাৰী স্বাস্থ্যকৰ্মীৰ বাহিৰে অন্যান্য ৰাজ্যখনৰ বিভিন্ন বিভাগৰ কৰ্মচাৰীয়ে আজি এই প্ৰতিখন গাঁৱত নামি পৰিছে। একে সময়তে আমাৰ 28,000টাতকৈও অধিক ভোট কেন্দ্ৰত আপোনালোকে 1জন বা 2জনকৈ বিষয়া এতিয়া আজি ৰাতিপুৱা 9 বজাৰ পৰা ঘূৰি আছে। আমিও কলিয়াবৰৰ এইখন ফুলগুৰি গাঁৱত ইয়াৰ আগতে হৈছিলে অলপ আগতে ৰাতিপুৱা আৰু এতিয়া আমি ইয়াত দেওচুৰচং গাঁৱত আছোঁ। এই গাঁৱতো পাহাৰীয়া অঞ্চল, খোজকাঢ়ি আহিব লাগে বহু ঠাই। আমাৰ স্বাস্থ্যকৰ্মীসকলেও খোজকাঢ়ি ঘূৰি আছে ইয়াত আৰু আমি যিসকল লোকে এতিয়া ভেকচিন ল'বলৈ প্ৰথম ড'জটো বাকী আছে তেওঁলোকৰ ঘৰলৈ আমি গৈছোঁ। আৰু এই ঘৰ সবিতা ইংলেংপীৰ ঘৰ, আমি আহি পোৱাৰ লগে লগে তেওঁ নিজে ওলাই আহিছে, তেওঁ ভেকচিন লোৱা নাছিল, গতিকে এতিয়া ভেকচিন গ্ৰহণ কৰিছে। আৰু আজি এই আমি যিকেইখন গাঁৱলৈ আহিছোঁ ইয়াত 100% ভেকচিন আজি সম্পূৰ্ণ হ'ব। 5 ডিচেম্বৰলৈকে থাকিব আৰু 5 ডিচেম্বৰত আমি আশা কৰিম ৰাজ্যখনত 100% ফাৰ্ষ্ট ড'জ ভেকচিন হ'ব আৰু ছেকেণ্ড ড'জৰো যিখিনি ডিউ অভাৰ ডিউ আছে সেইখিনিও আমি সম্পূৰ্ণ কৰিব পাৰিম।